Hello guys, welcome back to my YouTube channel. Ajimo ako ahisu. Ajimo kono notun recipe tene kana nai. To sobe khai sobe banai. So mo aji habisu mo kene khao kene ke banai khao takke apnalokor moto share koru aru tetia apnalokor comment kori janabo je apnaloke kene ke banai khai. Mo aji banam meggi. Aru mo aji meggi kene ke banam. আপোনালোকক দেখাম আর আপোনালোকক এনেকে বনাই মই কমেন্টত জানাবো বজা স্টার্ট কৰো এতিয়া এ আমা অলপমান আলু কাটি লছো আৰু অলপমান পিয়াজ আৰু অলপ জলকীয়া কাটি লছো এখিনি মই এতিয়া ভাজি লম সাথে এটা 10 টুকে মেগি এটো মানে অকল মই খাম এখানে মই এটা লছো মেগি দিম আৰু মটা ডিম একোনে ডিম Chicken, ekunidu ma simple ke banam. Kintu kobi thakile kobi dibo lage. Kintu mo kobi diya nai kya? Kobi achi nai. So mo kobi diya nai. Ya kerahi tel olop dilusu dipli ke tel kintu goram hose. Ehne piyaz alu dikhne ma thale dim. অলপমান হালধি মই হালধি গুড়ি অলপমান দি দিছো আৰু অলপমান নিমখ দি দিছো দি মেলি এতিয়া মই অলপ টাইম লৈ হালধি ভাজি লওঁ এতিয়া আলুখিনি অকণ পুৰা ৰঙা হোৱা নিচিনা হৈ গ'ল ভাজা অলপ সিজা নিচিনা হৈ গ'ল এতিয়া আমি ইয়াত মেগিখিনি ঢালি দিম অলপ এনেদৰে ভাজি ভাজি পেলাই এতিয়া মেগিখিনি অলপ সিজিবৰ কাৰণে ইচ্ছিকণ অলপমান পানী দিছোঁ তেতিয়াহে মানে মেগি যিটো মই সিজাই লোৱা নাই মেগিখিনি কেঁচাই দি লৈছোঁ এতিয়া মেগিখিনি পানীৰে অকণ দি অলপমান এনেদৰে ঢাকনা মাৰি দিম গেছৰ ব্ৰাউনটো বঢ়াই দিছোঁ তাৰপাছত হৈছেহি আৰু হ'বহি মই বাৰু মেগি এনেকৈয়ে বনাওঁ আপোনালোকে কেনেকৈ বনাই মোক কমেণ্ট বক্সত জনাব আৰু ডিমটো দিলে আৰু বেছি ভাল লাগে কবি ডিম এইবোৰ দি দিলে আৰু বেছি ভাল লাগে কিন্তু কবি নাই চ' সেইটো কাৰণে দিব পৰা নাই এতিয়া মেগিখিনি সিজি গৈছে মেগিখিনি সিজি গৈছে পানীখিনি কমি গৈছে তাৰপিছত ইয়াত আমি মেগি মছলাটো ঢালি দিম ঢালি দি অলপ লৰাই ল'ম ফাইনেলি মোৰ মেগি বনাই হৈ গ'ল মই এতিয়া দেখাম আপোনালোকক এয়া চাওক ইয়াত মই ধনিয়া পাত ঢালিছোঁ আৰু কেঁচা পিঁয়াজ অলপমান কুটি দিছোঁ আৰু এইখিনি পূৰা খাবলৈ বহুত টেষ্টি হ'ব মই এতিয়া অলপমান খাই দেখাম চাওক দেখিবলৈ চ' মই এতিয়া অলপ খাই পেলাই দেখাম গৰম হৈ আছে যিহেতু মজা বহুত টেষ্টি হৈছে খাবলৈ বহুত টেষ্টি খাবলৈ মই মেগি এনেকৈয়ে বনাম পৰাপক্ষত আপোনালোকে কেনেকৈ বনাই মোক জনাব আৰু যদি ভিডিঅ'টো ভাল লাগে মোৰ ভিডিঅ'বিলাক ভাল লাগে তেতিয়াহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ বাই আৰু পূজা বতৰ যিহেতু সকলোকে মোৰ ফালৰ পৰা হেপ্পী দুৰ্গা পূজা